নমস্কাৰ দৰ্শকবৰ্গ সত শ্ৰী কাল প্ৰিয় দৰ্শক আপোনালোকে মোৰ লগত যোৱাটো ভিডিঅ'ত ৰোপৱেৰে উত্তৰ গুৱাহাটী আহিলে আৰু উত্তৰ গুৱাহাটী আহি যদি আমি দৌল গোবিন্দ মন্দিৰলৈ নাহোঁ তেনেহ'লে আমি আধৰুৱা হৈ যাম। গতিকে আজি আহক মোৰ লগত একেলগে দৌল গোবিন্দ মন্দিৰ চাওঁ আৰু দৌল গোবিন্দ মন্দিৰ আহিলে আপুনি কেনেকৈ আহিব সবিশেষ তথ্য এই ভিডিঅ'টোৰ জৰিয়তে পাব আৰু মোৰ জানিবলৈ মন যায় যে আপুনি কোন ঠাইৰ পৰা মোৰ ভিডিঅ' চাই আছে, এটা কমেণ্ট কৰি জনাবচোন। আৰু আপোনাৰ অঞ্চলত এনেকুৱা কিবা ঐতিহ্য মণ্ডিত ঠাই আছে নেকি যিটো নেকি মই দেখাব পাৰোঁ? যদি আছে কমেণ্ট কৰি জনাব, মই দেখাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো চাব পাৰিলে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এয়া দেখিছে, এইটো হৈছে আমাৰ ৰোপৱে টাৰ্মিনেল, যিটো আমাৰ সিপিনে আমাৰ সেই গুৱাহাটী আছিলে আৰু এইটো উত্তৰ গুৱাহাটী। গতিকে ইপিনে এই ৰোপৱে টাৰ্মিনেলৰ পৰা আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ কি তাৰপৰা ইয়ালৈকে আহোঁতে প্ৰায় 8 মিনিট 30 ছেকেণ্ডমান সময় লাগে। আৰু যিটো ইণ্টাৰনেটত আপোনালোকে চাই সেই শুদ্ধ তথ্যটোৱে আছে। মই একদম ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে গম পাইছে একেবাৰে ৰাইট টাইমত আহি পাইছিলে আৰু আহি আছে। এতিয়া ইমান ধুনীয়াকৈ সজাইছে, চাওক পাৰ্মানেণ্টলি এবাৰ দেখাই দিছোঁ এইটো ইভিনৰ। আৰু আমি এনেকৈ নামি যাব লাগিব, নামি গৈ ইয়াৰ পিছত দৌল গোবিন্দ মন্দিৰ আমি পাই যাম। এতিয়া বলক দৌল গোবিন্দ মন্দিৰ অলপমান আপোনালোকক দেখাই দিওঁ। মোৰ লগত আজি আপোনালোকক দৌল গোবিন্দ মন্দিৰ লৈ যাম। নালাগে, এইয়া খুব ধুনীয়া আচলতে, এইখিনি চাই ভাল লাগিছে আপোনালোকৰ? মোৰ কিন্তু বহুত ভাল লাগিছে, মানে এইটো উত্তৰ গুৱাহাটীৰ ইপিনে আহি নামিব লাগে অলপ ওপৰৰ পৰা। ইয়াৰ পৰা আপোনালোকৰ ৰোপৱেটো ভিউজটো দেখা দিছে, আমাৰ ভয় আছে। হেল্ল' হাই, আপোনাক কোন চাই লেংগুৱেজ মই ভিডিঅ' খাচি কৌব্ৰক কৌব্ৰক মই কৌব্ৰক লেংগুৱেজ কৌব্ৰক আচ্ছা আচ্ছা। যদিহে আপুনি ৰোপৱেৰে উত্তৰ গুৱাহাটী আহে আৰু উত্তৰ গুৱাহাটী থকা পৰ্যটনথলীখিনি চাব বিচাৰে তেনেহ'লে অলপ সোনকালে আহিব। আৰু সোনকালে আহি এইখিনি ঠাইত এটা কনফিউজনত পৰিব পাৰে, মই কিন্তু পৰিছিলোঁ যে কেনেকৈ যাম এতিয়া মই দৌল গোবিন্দ মন্দিৰ বা বাকী পৰ্যটনথলীখিনি। ইয়াতে বাইক ছাৰ্ভিচ এটা পায় যিটো বাইক ছাৰ্ভিচ লৈ আপুনি যাব পাৰিব, ময়ো সেই বাইক ছাৰ্ভিচটোৱে লৈছিলোঁ। গতিকে আপোনালোকে বাইক ছাৰ্ভিচটো ল'ব পাৰিব, কোনো অসুবিধা নাই। কাঠৰ বোট নহয়, ইণ্ডিয়ান ৱাটাৰ ট্ৰেন্সপৰ্ট আছে, আভ্যন্তৰীণ জল পৰিবহণ। আহি আহি এইখিনি পালোঁ, দাদাৰ লগত আহিলোঁ, মানে স্কুটিত আহিলোঁ। এই ছাৰ্ভিচটো এটা স্কুটি ছাৰ্ভিচ আছে নহয় আপোনালোকৰ, স্কুটিত আহিব লাগিব দৌল গোবিন্দ টেম্পললৈ। আচ্ছা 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 আচ্ছা, আধা ঘণ্টাৰ সময় আছে আৰু এটা ফিজ লয় বাৰু, আপোনালোকে আহিলে এনেকৈ আহিব পাৰিব। ৱেলকাম টু দৌল গোবিন্দ টেম্পল, স্বাগতম জনাইছে। ইয়াতে লৈ যাব পাৰি এইখিনি চেণ্ডেল ভিতৰত থোৱা ঠাই আছে, ইয়াতে হাত মুখ ধুব পাৰিব আৰু চেণ্ডেল ইয়াতে খুলিব পাৰিব। বাৰু ইয়াতে চেণ্ডেলটো খুলি থৈছোঁ। আচলতে মানে বহুত দিনৰ এটা হেঁপাহ আছিলে দৌল গোবিন্দ মন্দিৰ অহা। তো মই আচলতে দৌল গোবিন্দ মন্দিৰ আহিম বুলি আজি অহা নাছিলোঁ। আজি মই ৰোপৱেত এনেই আৰু বন্ধ বাৰ যিহেতু ৰোপৱেত ভাবিছোঁ অলপমান আপোনালোকক দেখাই দিওঁ দৌল গোবিন্দ মন্দিৰ। খুব সুন্দৰ লাগে আৰু পৰিৱেশটো খুব এটা ভাল লাগে আৰু। দৌল গোবিন্দ মন্দিৰ কেনেকৈ হ'ল কি হ'ল ইয়াৰ কিন্তু মই যিটো মানে তাত্বিক কথা সেইটো কিন্তু মই নাজানো, আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব। আৰু কেতিয়াবা পুনৰ ইয়াত স্পেচিয়েলি আহিলে কি হ'ল কেনেকৈ হ'ল ক'বলৈ মই চেষ্টা কৰিম। কিবা বিচাৰি আছে নাজানো, বাইদেউৰ পৰা আমি ল'লোঁ আৰু অলপমান, এতিয়া ধুনীয়াকৈ শৰাই কেইখন ভাল লাগিছে দেই। শৰাই বুলি ক'লে আমাৰ সঠিকৰ কথা মনত পৰি যায়,
Wow, itu kabelnya nih, kabelnya nih. Aku mau lewat. Dunia bau kabel sih. Asalnya apa nalar kok? Aji Doul Gobinda Mandir bikhoe, jangan boleh sesuatu. Ah, cuman kundur itu kuli mir. Padahal itu bauzai sih. Asalnya itu Guwahati dawasti do, amar ini Doul Gobinda Mandir. Aku, apa nalar kok nitsa monot? Eka ha boi sih. Asalnya ah adhana kor. Doul Gobinda Mandir itu pohon itu adhana kor hai Krishna. Bhagawan Sri Krishna adhana kor hai. Aku জানি পাব পৰা মতে মই ফাকুৱাৰ লিষ্ট আপোনালোকে গম পাইছে এই ফাকুৱাৰ মহত্বটো মই আচলতে যেতিয়া কোনোবা ঠাইত আহোঁ আগতে অধ্যয়ন কৰি আহোঁ কিন্তু আজি ইয়াতে আহোঁতে মই আচলতে অধ্যয়ন কৰি অহা নাই আৰু এতিয়া মই এইমাত্ৰ মানে মোবাইলটোত উলিয়াইছোঁ বোলে অলপমান Doul Gobinda Mandirৰ বিষয়ে চাইছোঁ সৰুতে পঢ়িছোঁ কিন্তু মনত নাথাকে জানে আপোনালোকে মানে কেনে লাগিছে তোমাক অ'কে আচলতে Doul Gobinda Mandirত আপোনালোকে যদি আহে গম পাব ফটো ফাকু দেখিব গতিকে মানে ইয়াতে ডাঙৰ উৎসৱ হয় ফাকুৱাৰ সময়ত গতিকে এয়াই আপোনালোকে দেখিলে এইটো নাটঘৰ আছে আৰু ভিতৰত আচলতে ভিডিঅ' কৰিব নোৱাৰি আৰু মই আহিছিলোঁ একচুৱেলি এখন স্কুটাৰ ভাড়া কৰি আৰু স্কুটাৰখনৰ আধা ঘণ্টা গতিকে তেওঁ মাতিছে গতিকে যাব লাগিব আবেলিৰ পৰিৱেশ সন্ধিয়াৰ পৰিৱেশ খুব ধুনীয়া লাগে আৰু যি কি নহওক কিছু দেখালোঁ আপোনালোকক Doul Gobinda Mandirৰ পৰিৱেশ আৰু আজি ইয়াৰ পৰা বিদায় লৈছোঁ কেতিয়াবা ভালকৈ আহি আপোনালোকক ভালকৈ দেখাম আৰু আপোনালোকক আহিবচোন আজিলৈ বিদায় লৈছোঁ বাই বাই